গুড মৰ্নিং ফ্ৰেণ্ডছ, নতুন এটা ভিডিঅ'লৈ আপোনালোকক চবকে ৱেলকাম জনাইছোঁ। বহুত দিনৰ পৰা মই ভিডিঅ' বনোৱাই নাছিলোঁ, কাৰণ গাটো অকণমান ঠিক নাছিলে আৰু কষ্ট হ'ল বুলি ক'ব লাগিব। তো লাষ্ট এলুমিনাই যোনটো আমি বহুত নাছিলোঁ, মাত চাত ফাটি গৈছিলে, মাত ওলোৱাই নাছিলে কেইদিনমান ধৰি। আপোনালোকে ভিডিঅ'টো চোৱা নাই যদি লিংক ডিছক্ৰিপশ্যনত আপোনাক দি দিম, এপিছ'ড 1 আৰু এপিছ'ড 2 মানে ডে 1 ডে 2। তো আপোনালোকে ধুনীয়াকৈ চাই ল'ব পাৰিব। এতিয়ালৈকে মই বাইকত নাইট্ৰজেন পাম্প ভৰোৱা নাই, গোটেই পাম্পকেইটা খুলি নাইট্ৰজেন পাম্প ভৰাব দিম বুলি ভাবিছোঁ। তো যিহেতু মোক কেইদিনমান পাছত মই ক'ৰবাত যাম বুলি ভাবিছোঁ, কাইলৈ বা পৰহি মানে প্লেনিং এটা কৰিছোঁ ক'ৰবাত যাবলৈ কাৰণে। তো সেইকাৰণে আৰু লং ৰাইডত যদি যাওঁ তেন্তে কি হয় ন, নাইট্ৰজেন লগাই যাব লাগে। কাৰণ কি হয় ন, যোৱাতে মই সপোন এটা চালোঁ, মানে মই নাইট্ৰজেন নলোৱাকৈ গৈছিলোঁ, টায়াৰটো বোলে গৰম হৈ ফাটি গ'ল বোলে। মানে এইবাৰ ভয়তে মই আছিলে চেঞ্জ কৰিলে ফটকৈ। সপোন বোলা বস্তুটো কেতিয়াবা সঁচাও হয়, কেতিয়াবা মিছাও হৈ যায়, কিন্তু যি হ'লেও মানে কি হয় প্ৰিকশ্যন লোৱাটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব লাগে। এতিয়া গৈ লওঁ নেপালী বস্তুলৈকে নাইট্ৰজেন পাম্পটো ভৰাবলৈ কাৰণে, চাই থাকিব ভিডিঅ' এনেকৈ। আহি পালোঁ নেপালী বস্তুত, এতিয়া খালী হ'ব দি তাৰপিছত নতুনকৈ আকৌ পাম্প ভৰাব দিম। এইটো হ'ল নাইট্ৰজেন। তো বহুত প্ৰিকশ্যন ল'ব লাগে ফাৰ্ষ্ট অফ অল। তো নতুন গাড়ী কিনাৰ লগে লগে নাইট্ৰজেন কেইটা ভৰাই নিদিয়ে, তো সেইকাৰণে নাইট্ৰজেন ফাৰ্ষ্টটো ভৰাই লওঁ। তো ইয়াতো একদম খালী হৈ গ'ল, আগচকা পিছচকা এতিয়া একদম খালী কৰিব দিম। তাৰপিছত এনেই ওপৰা ওপৰি বাইকটো টেষ্ট কৰিব দিম, কিবা প্ৰব্লেম হ'ব পাৰে, নট ঢিলা হ'ব পাৰে। তো ৰাইডত গ'লে মানে কি হয় ন, অলপ ৰাইড বুলি নহয় আৰু ক'ৰবাত যাম বুলি ভাবিছোঁ, তো সেইকাৰণে চেক কৰি গ'লে মানে বেছি ভাল আৰু। তো সেইকাৰণে নাইট্ৰজেনটো ভৰোৱাৰ পাছত তাৰপিছত গৈ ল'ম ডিলাৰলৈকে। নাইট্ৰজেনৰ প্ৰাইচটো অকণমান বেছি হয়, তো যিহেতু খালী কৰি ভৰালে মানে 30 ৰুপিজ গ'লে 60 ৰুপিজ হয়গৈ। যদি আপোনালোকে পাম্প ভৰাই তেতিয়া 5-10 টকাতে আপোনালোকৰ হৈ যায়। কি নাইট্ৰজেন অলপ দাম হয়, তো নাইট্ৰজেনটো ভালো হয়, দামটো হ'বই ন ডেফিনেটলি। এতিয়া মই গৈ লওঁ ডিলাৰলৈকে, চাই থাকিব। ৰয়েল এনফিল্ড ডিলাৰলৈ আহি হোমেনদাক চেক কৰিব দিলোঁ। হোমেনদাই ক'লে একো হোৱা নাই, মানে চব ঠিকে হৈ আছে, মানে ক'ৰবাত লং ৰাইড বা ক'ৰবাত গ'লেও একো প্ৰব্লেম নাই আৰু। হ'লে মানে পাছত হোমেনদাক কমপ্লেইন কৰিমগৈ আৰু, নে কি কওঁ না। A few moments later. ঘৰৰ পৰা ওলাই গৈছিলোঁ 10:30, কিন্তু আহি পাইছোঁ এতিয়া 4:30 বজাত। কাৰণ তো ঘৰৰ বস্তু বহুত ল'বলগীয়া হ'ল, মানে যোনটো নতুন ঘৰ বনাইছে সেইটোৰ। আৰু আকৌ ডাইৰেক্ট এতিয়া ফাৰ্মত সোমাব লাগিব, মানে দিনৰ দিনটো এনেকৈ গুচি গৈছে আৰু ৰেষ্টে নাই মোৰ। আৰু কি হয়, বাইকটো লৈ মানে বহুত বেছিকৈ লোকচানেই যেন লাগিছে মোৰ কাৰণে, কেলৈ কি খৰচ হৈ আছে। A few moments later. এই মানে কাম চাম কৰি অলপ ওলাই গৈছিলোঁ, ওলাই গৈ এতিয়া মই ভিডিঅ'টো বনাব বিচাৰোঁ। যিহেতু চাওক ইমান গাল বস্তু আছে, ইমান গাল বস্তু ল'বলগীয়া হ'ল। কেইদিনমান আগতে আহি পালে, আপোনালোকক দেখুৱাবলৈ বাকী আছে। তো কি লৈছোঁ আপোনালোকক দেখাব চেষ্টা কৰিম। পাৰ্চনেল বহুত দৰকাৰ হয়, কিমান টকা খৰচ হ'ল আপোনালোকক ধুনীয়া জনাই আছোঁ। তো ইমান টকা খৰচ, ইমান টকা মানে বহুত বেছি বুলি ক'লে মোৰ কাৰণে বহুত বেছি। হয়তো আপোনালোকৰ কাৰণে বহুত কম হ'ব পাৰে, কিন্তু মানে মোৰ কাৰণে বহুত বেছি বুলি ক'ব লাগিব আৰু। তো এনিৱে চাই থাকক, আপোনালোকক এতিয়া আনবক্সিং কৰি দেখাম। আনবক্সিং কৰিলোঁ বাৰু, ইভেন দাও আপোনালোকক খুলি দেখুৱাম, চাই থাকিব। এনিৱে এতিয়া ফাৰ্ষ্ট আনবক্সিং কৰিব গৈ আছোঁ। তো কোনটো বস্তু আনবক্সিং কৰি আপোনালোকক দেখাই আছোঁ। ফাৰ্ষ্ট অফ অল এইটো অৰ্ডাৰ কৰিছিলোঁ আজি কেইদিনমান আগতে, কেইদিনমান মানে 1 উইক আগতে। তো আহি পালে যোৱাকালি। তো হ'ল দেখা বিচাৰিছে এটা জেকেট অৰ্ডাৰ কৰিছোঁ। ফাৰ্ষ্টত মই ক'ব বিচাৰিছোঁ, আমাৰ জনাই বহুত ঠাণ্ডা পৰে। এয়া চাওক অলিভ গ্ৰীণৰ, মানে যিহেতু বাইকটো লৈছোঁ কেফে ৰেচাৰ, তো কেফে ৰেচাৰ লগত মিলিবৰ কাৰণে বহুত বস্তু ল'বলগীয়া হয়। তো বাইকৰ লগত বিভিন্ন ধৰণৰ মানে ডিজাইন ছেট আপ কৰিবলগীয়া হয়। তো কেফে ৰেচাৰ হয়, তো কেফে ৰেচাৰটো বহুত ইউনিক বাইক হয়, তো বহুত অল্ড স্কুল বাইক হয়। তো তাৰ লগত মিলিবৰ কাৰণে এটা জেকেট এটা ওলাইছোঁ। এইটো জেকেট ছুপাৰ ড্ৰাইভাৰ হয়। তো বহুত পচন্দ কৰি বেলেগ ব্ৰেণ্ডৰ আছিলে, তো ছুপাৰ ড্ৰাইভাৰ ল'লোগৈ। দেখুৱাম আৰু পিন্ধি, তো আপোনালোকে বেয়া নাপাব সেই বুলি দেই। তো এইটো মানে অভাৰ জেকেট নহয়, জেকেট আৰু মানে কেপ চেপ নাই। ইয়াত মানে কি হয়, আপোনালোকৰ ঠাণ্ডা নালাগে আৰু বুলি ক'ব লাগিব। আৰু চিলেক্ট কৰা আছিলে, এইটো উইচ লিষ্টত আছিলে, উইচ লিষ্ট পূৰা কৰিছোঁ। আপোনালোকে কমেণ্ট কৰি জনাই দিব। ঠাণ্ডা দিনত ইয়াৰ লগত মানে হুডি পিন্ধিলে মানে বেছি ভাল লাগিব, এইফালে আছে বাইকৰ লগত ভাল লাগিব কাৰণে আৰু। তো এতিয়া ছেকেণ্ড আনবক্সিং কৰিব গৈ আছোঁ। এয়া মিন্ট্ৰাৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, আজি আহি পাইছে। এটা মই বুটছ অৰ্ডাৰ কৰিছোঁ, কিয়নো কেফে ৰেচাৰৰ কাৰণে বুটছ বহুত ইম্পৰ্টেণ্ট হয়। তো কিয়নো ছেফটি হয় বহুত, আৰু মানে কিয়নো ৰাইডিং শ্বু মানে লোৱাটো বহুত প্ৰয়োজন হয়, কিন্তু ৰাইডিং শ্বুটো মই ল'ব নোৱাৰোঁ, বহুত এক্সপেঞ্চিভ হয়, 10ৰ পৰা ওপৰ হয় ইয়াৰ দাম। তো এইটো মই অৰ্ডাৰ কৰিছোঁ জেগেন জনছৰ পৰা। এইটো জেগেন জনছ। তো ইয়াত আছে প্ৰাইচ টেগ কিমান ল'লোঁ এইটো। তো ইয়াত প্ৰাইচ আছিলে এৰাউণ্ড মানে 6,000 ওচৰা-ওচৰি হয়, কিন্তু মই অলপ ডিছকাউণ্ট লৈছোঁ 1,000 ডিছকাউণ্টত। তো এতিয়া এইটো আনবক্সিং কৰোঁ। তো মই নিজে খুলি চোৱা নাই দেই, তো যেনেকৈ পেকেজিং কৰা আছে এনেকুৱা মই দেখাব বিচাৰিছোঁ আপোনালোকক। কিয়নো ব্লেক ইজ মাই ফেভৰেট কালাৰ, মানে কিয়নো বুটছ বোলা বস্তুটো মানে এনেই বেছি ভাল লাগে। আৰু চাওক এটা বস্তু, মই যিহেতু মোৰ দাদাৰ আছিলে বুটছ, মই লাষ্ট টাইম মই পিন্ধিছিলোঁ, তেতিয়া কিয়নো এই চাওক এই বস্তুটো ডাউন হয়, এইটো বস্তুটো অলপ ওখ হয়। তো কিয়নো ফুটৰেষ্ট থাকে ন, তো ইয়াত লাগি থাকে মানে। তেতিয়া
আপ কৰিবলৈ কাৰণে এইটোত ইমান কষ্ট নাপায় যিটো মই স্নিকাৰ্ছ মই কষ্ট পাই আছোঁ মানে তো এতিয়া মই এইটো মই পিন্ধি দেখাম তো মই একো স্পনচাৰ কৰা নাই হা জাষ্ট মানে নিজৰ ওপৰতে কৈ আছোঁ তো হয়তো আপোনালোকে মোতকৈ বেছি জানিব পাৰে কিন্তু হ'লেও মানে যিমান পাৰোঁ মানে মোৰ ফালৰ পৰা মই কৈ দিছোঁ আৰু আৰু এটা বস্তু মানে কাইলৈ আহিব আছে তো যেতিয়া মানে মোৰ ৰাইড যোৱা ভিডিঅ' হ'ব তেতিয়া আপোনালোক দেখাম ইয়াত কেব এটা লেডাৰ হয় লেডাৰ হ'লেও মানে কি হয় ইয়াত এটা মানে প্ৰটেকশ্যনৰ কাৰণে এটা গাৰ্ড থাকিব মই এতিয়া জোতা প্ৰটেকশ্যনৰ কাৰণে কি মই গিয়াৰটো উঠাবলৈ এনেকৈ উঠাব লাগিব তো এনেকৈ উঠাবলগীয়া হয় মোৰটো তো সেই উঠাবৰ কাৰণে কি হয় মোৰ জোতা বেয়া হোৱাৰ চান্সেছ আছে বুটছ বেয়া হোৱাৰ চান্সেছ বা স্নিকাৰ্ছ বেয়া হোৱাৰ চান্সেছ তো সেইকাৰণে মানে এইটো বস্তু মই লেডাৰৰ বস্তু এটা মই অৰ্ডাৰ কৰিছোঁ যিহেতু সেইটো বেয়া হ'ব সেইটো প্ৰটেকশ্যনটো বেয়া হ'ব কিন্তু মানে জোতা ভাল হৈ থাকিব তো এনিৱে এতিয়া পিন্ধিলে পূৰা ফিটিং হৈছে মোজা পিন্ধিলেতো আৰু বেছি ফিটিং হ'ব বহুত বেছি ভাল লাগিছে এইটো আনবক্সিং এটা আছে ডাঙৰ বস্তু এটা কম প্ৰাইচৰ হয় কিন্তু ডাঙৰ বস্তু হয় হয়তো আপোনালোকে এইটো ব্ৰেণ্ডটো শুনি আপোনালোকে গম পাই গ'ল এইটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ গডছ গিয়াৰ অফ ডেয়াৰিং স্পিৰিট ফাইনেলি এতিয়া মই আনবক্সিং কৰিব গৈছোঁ এইটো মই ডেলিভাৰ্ড পাইছোঁ যোৱাকালি এইটো হ'ল গডছৰ অকুৰা এইটো অকুৰা ভাৰ্জন হয় তো হয়তো মানে বহুত মানুহে এইটো লৈছে তো বহুত মানুহে জানে কি গডছৰ মেটেৰিয়েল এইটো লগত ৱাটাৰ ৰেজিষ্টেণ্ট বুলি কোৱা যায় কিন্তু কি হয় মই নাজানো এতিয়ালৈকে মই ট্ৰাই কৰি পোৱা নাই তো এনিৱে মোৰ বহুত বেছি ভাল হোৱাৰ কাৰণে তো কিন্তু কেফে ৰেচাৰ কাৰণে এইটো একদম পাৰফেক্ট ফিট তো কেফে ৰেচাৰ কাৰণে পাৰফেক্ট ফিটৰ কাৰণেও বস্তু লৈছোঁ এনেকুৱা অদৰকাৰী বস্তু লোৱা নাই তো ইয়াত আছে এণ্টি থেপ চেইন তো ভিতৰখিনি থাকে তো ইয়াৰ এটা কম্পাৰ্টমেণ্ট আছে ইয়াতো এটা আছে আপোনাৰ ইনাৰ ৱেৰ এণ্ড অল ইয়াৰ লগত আপোনাৰ টি চাৰ্ট ৰ'ল কৰি আপোনাৰ ভৰাব পাৰিব আৰু লগত ইয়াত মোৰ লগৰ এজন মোক গিফ্ট কৰিছিলে এইটো হ'ল ৰেইন বেগ তো সি মানে বহুত সেইবোৰ বস্তু মানে কালেকশ্যন কৰি থোৱা আছে তো ইয়াৰ নতুন ৰেইন বেগ এটা মোক গিফ্ট কৰি থৈ গ'ল ভেৰি ভেৰি থেংক ইউ টু লোৱাদ ভাই মানে এইটো বেগ টেগৰ কাৰণে মানে একদম পাৰফেক্ট হৈ গৈছে মানে কোৱাইট চোৱাৰ হয় এক্সট্ৰা কিনিবলগীয়া হয় ইট মাইট কষ্ট মানে 250 বা 150 এনেকুৱা ল'ব আপোনালোকে যদি কালেক্ট কৰিব পাৰে ঠিক আছে আপোনালোকে ল'ব পাৰিব বেগ যদি আপোনাৰ প্ৰটেকশ্যনৰ কাৰণে তো এই চাইডটো আপোনাৰ ধুনীয়াকৈ এটা জেগা দিয়া আছে মোবাইল বা কি আছিলে চাৰ্জাৰ পাৱাৰ বেংক থ'বলৈ কাৰণে ইয়াতো এটা ধুনীয়াকৈ এটা কম্পাৰ্টমেণ্ট দিয়া আছে চেইন থকা গডছৰ বেগপেক মই 2900 লৈছোঁ তো ছুপাৰ ড্ৰাইৰ জেকেটটো বহুত ভাল মানে কোৱালিটিৰ হয় বহুত গধুৰ হয় মানে ধুবলৈ মোৰ বহুত কষ্ট হ'ব মেইনলি ইমান দামী জেকেট আজিলৈ পিন্ধা নাই যোনটো ফিক্স প্ৰাইচ হয় সেইটো হ'ল 9000 তো মই 7000 কিনিছোঁ ফাৰ্ষ্ট টাইম ইমান দাম দি মই কিনিছোঁ ঠাণ্ডা দিন আহিছে আৰু নেক্সট ভিডিঅ'ত মানে মোৰ ক'ৰবাত যোৱা প্লেনিং আছে তো সেইকাৰণে আপোনালোকক এইটো ভিডিঅ' বনাই দেখাইছোঁ আৰু তো খৰচ হ'ল বহুত বেছি 16000 এৰাউণ্ড আৰু ইমান খৰচ হৈ গ'ল এই ভিডিঅ'ত যদি ভাল পাইছে লাইক চেঞ্জ ছাবস্ক্ৰাইব কৰিব গেজেটৰ ওপৰত মই ভিডিঅ'টো বনাম বেয়া নাপাব মই দেখাইছোঁ বুলি তো ইমানেই আৰু পঢ়ি যাম কিন্তু পঢ়ি ভিডিঅ' আহিব ডেফিনেটলি কিন্তু চাই থাকিব ষ্টে টিউন আৰু আজি ভিডিঅ' ইমান এণ্ড কৰিছে আজি ভিডিঅ' যদি ভাল পাইছে লাইক চেঞ্জ ছাবস্ক্ৰাইব কৰিব ইমানেই আৰু বাই বাই গুড নাইট টেক কেয়াৰ